হাই গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল এ হাজোং পি ব্লক আজি আমি দুহেজাৰ সোতৰ চনৰ ইউ বি কনষ্টেবলৰ ফাইনেল মেৰিট লিষ্টটোৰ কাট অফ মাৰ্কৰ বিষয়ে আলোচনা কৰিম আজি আমি নটা ডিষ্ট্ৰিকৰ বিষয়ে আলোচনা কৰিম ডিষ্ট্ৰিক্টকেইখন হৈছে বৰপেটা ওদালগুৰি শোণিতপুৰ নলবাৰী বাক্সা ধেমাজি শিৱসাগৰ নগাঁও আৰু কাৰ্বিংলঙৰ বিষয়ে আৰু যদি কোনোবা বাদ পৰি আছে মানে কিবা কিবা এখন ডিষ্ট্ৰিক্ট বাদ পৰি আছে সিহঁতে কমেণ্ট কৰিব যে কোন ডিষ্ট্ৰিকত লাগে মই সেই ডিষ্ট্ৰিক্টৰ বিষয়ে নেক্সট ভিডিঅ'ত আলোচনা কৰিম ত' বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আমি প্ৰথমতে লৈছোঁ বৰপেটা ডিষ্ট্ৰিক্ট দুহেজাৰ সোতৰ চনত বৰপেটা ডিষ্ট্ৰিক্টত ট'টেল প'জ আছিল এশ একচল্লিছটা আৰু দুহেজাৰ সোতৰ চনত ফাইনেল মেৰিট লিষ্টটোত হাইষ্ট মাৰ্ক পাইছিল মেলৰ ক্ষেত্ৰত ছেভেণ্টি ওৱান পইণ্ট থ্ৰী ছেভেন আৰু ফিমেলৰ ক্ষেত্ৰত হাইষ্ট মাৰ্ক পাইছিল বৰপেটা ডিষ্ট্ৰিকত ফিফটি ফাইভ পইণ্ট ফ'ৰ এইট আৰু বৰপেটা ডিষ্ট্ৰিক্টৰ মেলৰ কাৰ্ট অফ মাৰ্ক আছিল ছিক্সটি পইণ্ট ফ'ৰ ফাইভ আৰু ফিমেলৰ কাৰ্ট অফ মাৰ্ক আছিল ফ'ৰ্টি ফ'ৰ পইণ্ট চেভেন টু তাৰপিছত আহিল ওদালগুৰি ডিষ্ট্ৰিক্ট ওদালগুৰি ডিষ্ট্ৰিকত দুহেজাৰ সোতৰ চনত ট'টেল প'জ আছিল ছিক্সটি নাইন আৰু হাইষ্ট মাৰ্ক পাইছিল মেলত ছিক্সটি এইট পইণ্ট জিৰ' ছিক্স আৰু ফিমেলত হাইষ্ট মাৰ্ক পাইছিল ফিফটি এইট পইণ্ট ওৱান ছেভেন আৰু ওদালগুৰি ডিষ্ট্ৰিকৰ কাট অফ মাৰ্ক আছিল ল'ৰাৰ ক্ষেত্ৰত ছিক্সটি থ্ৰী পইণ্ট ছেভেন ফ'ৰ আৰু ফিমেলৰ ক্ষেত্ৰত আছিল ফিফটি ফাইভ পইণ্ট জিৰ' ফ'ৰ তাৰপিছত আহিল শোণিতপুৰ ডিষ্ট্ৰিক শোণিতপুৰ ডিষ্ট্ৰিকত দুহেজাৰ সোতৰ চনত ট'টেল প'জ আছিল ওৱান ফ'ৰ্টি নাইন আৰু হাইষ্ট মাৰ্ক পাইছিল ছিক্সটি এইট পইণ্ট নাইন এইট এইটো ল'ৰাৰ আৰু ছোৱালীয়ে হাইষ্ট মাৰ্ক পাইছিল ফিফটি ফাইভ পইণ্ট ফাইভ ফ'ৰ আৰু শোণিতপুৰ ডিষ্ট্ৰিক্টৰ কাট অফ মাৰ্ক আছিল ছিক্সটি টু পইণ্ট জিৰ' ফ'ৰ এইটো হৈছে ল'ৰা আৰু ছোৱালীৰ ক্ষেত্ৰত ফ'ৰ্টি চেভেন পইণ্ট ছিক্স জিৰ' তাৰপিছত আহিল নলবাৰী ডিষ্ট্ৰিক্ট নলবাৰী ডিষ্ট্ৰিক্টখন অলপ সৰু হয় আৰু পপুলেশ্যনো কম সেইকাৰণে নলবাৰী ডিষ্ট্ৰিকত পষ্টটো অলপ কম আছিলে ছিক্সটি ফ'ৰ ত' নলবাৰী ডিষ্ট্ৰিক্টত মেলৰ ক্ষেত্ৰত হাইষ্ট মাৰ্ক আছিল ছিক্সটি এইট পইণ্ট থ্ৰী টু আৰু ফিমেলৰ ক্ষেত্ৰত হায়েষ্ট মাৰ্ক আছিল ছিক্সটি ওৱান পইণ্ট থ্ৰী জিৰ' আৰু নলবাৰী ডিষ্ট্ৰিকৰ দুহেজাৰ সোতৰ চনত কাৰ্ট অফ মাৰ্ক আছিল ছিক্সটি টু পইণ্ট ছিক্স এইট এইটো হৈছে মেল আৰু ফিমেলৰ ক্ষেত্ৰত ফৰ্টি নাইন পইণ্ট ওৱান ছেভেন তাৰপিছত আহিল বাক্সা ডিষ্ট্ৰিক্ট বাক্সা ডিষ্ট্ৰিকত ট'টেল প'জ আছিল আশীটা আৰু বাক্সা ডিষ্ট্ৰিক্টৰ হাইষ্ট মাৰ্ক পাইছিল ল'ৰাৰ ক্ষেত্ৰত ছিক্সটি ছিক্স পইণ্ট ফ'ৰ ফ'ৰ আৰু ছোৱালীৰ ক্ষেত্ৰত হায়েষ্ট মাৰ্ক আছিল ফিফটি ছিক্স পইণ্ট জিৰ' টু আৰু বাক্সা ডিষ্ট্ৰিক্টৰ ল'ৰাৰ কাট অফ মাৰ্ক আছিল ছিক্সটি পইণ্ট ফাইভ টু আৰু ছোৱালীৰ কাট অফ আছিল ফিফটি ওৱান পইণ্ট ফ'ৰ ফ'ৰ তাৰপিছত আহিল ধেমাজি ডিষ্ট্ৰিক্ট ধেমাজি ডিষ্ট্ৰিক্টৰ পপুলেশ্যন অলপ কম হয় সেইকাৰণে ধেমাজি ডিষ্ট্ৰিকত পষ্ট কম আছিলে ফিফটি চেভেন প'ষ্ট আছিলে ত' ধেমাজি ডিষ্ট্ৰিক্টৰ হাইষ্ট মাৰ্ক আছিল ছেভেণ্টি ওৱান পইণ্ট এইট ফাইভ সেইটো হৈছে ল'ৰা আৰু ছোৱালীৰ ক্ষেত্ৰত ছিক্সটি পইণ্ট জিৰ' ফাইভ আৰু ধেমাজি ডিষ্ট্ৰিক্টৰ ল'ৰাৰ কাট অফ মাৰ্ক আছিল ছিক্সটি ফ'ৰ পইণ্ট এইট টু আৰু ছোৱালীৰ কাট অফ মাৰ্ক আছিল ফিফটি চেভেন পইণ্ট চেভেন জিৰ' তাৰপিছত আহিল শিৱসাগৰ ডিষ্ট্ৰিক্ট শিৱসাগৰ ডিষ্ট্ৰিকত নব্বৈটা ভেকেঞ্চি আছিল আৰু শিৱসাগৰ শিৱসাগৰ ডিষ্ট্ৰিক্টৰ হাইষ্ট মাৰ্ক মেলৰ ক্ষেত্ৰত ছেভেণ্টি টু পইণ্ট ওৱান নাইন আৰু ফিমেলৰ ক্ষেত্ৰত ছিক্সটি ফ'ৰ পইণ্ট ছিক্স ফাইভ আৰু শিৱসাগৰ ডিষ্ট্ৰিক্টৰ ল'ৰাৰ কাট অফ মাৰ্ক আছিল ছিক্সটি ফ'ৰ পইণ্ট ছিক্স টু আৰু ছোৱালীৰ কাট কাট অফ মাৰ্ক আছিল ফ'ৰ্টি নাইন পইণ্ট ফ'ৰ থ্ৰী তাৰপিছত আহিল নগাঁও ডিষ্ট্ৰিক্ট নগাঁও ডিষ্ট্ৰিকত হাইষ্ট প'জ আছিল সেই সময়ত দুহেজাৰ সোতৰ চনত নগাঁও ডিষ্ট্ৰিকত প'জ আছিল ট'টেল দুইশ ছয়ত্ৰিছ আৰু নগাঁও ডিষ্ট্ৰিকৰ হাইষ্ট মাৰ্ক পাইছিল মেলৰ ক্ষেত্ৰত ছিক্সটি এইট পইণ্ট ছেভেন ওৱান আৰু ফিমেলৰ হাইষ্ট মাৰ্ক আছিল ফিফটি চেভেন পইণ্ট নাইন এইট নগাঁও ডিষ্ট্ৰিক্টৰ মেলৰ কাৰ্ট অফ মাৰ্ক আছিল ছিক্সটি ওৱান পইণ্ট নাইন জিৰ' আৰু ফিমেলৰ আছিল থাৰ্টি এইট পইণ্ট ছিক্স টু ইয়াত দেখা গৈছে যে নগাঁও ডিষ্ট্ৰিক্টৰ ফিমেলৰ কাৰ্ট অফ মাৰ্কটো বহুত কম আছিল তাৰপিছত আহিল কাৰ্বি আংলং ডিষ্ট্ৰিক্ট কাৰ্বি আংলং ডিষ্ট্ৰিক্টখন ডাঙৰ কিন্তু তাতো পপুলেশ্যন কম সেইকাৰণে কাৰ্বি আংলং ডিষ্ট্ৰিকতো প'ষ্ট কম আছে মাত্ৰ পঁচপন্নটা আছিল ত' আমি কাৰ্বিংলং ডিষ্ট্ৰিক্টৰ হায়েষ্ট মাৰ্কটো চাওঁ কাৰ্বিংলং ডিষ্ট্ৰিকত হায়েষ্ট মাৰ্ক আছিল ছিক্সটি এইট পইণ্ট ফাইভ এইট আৰু ফিমেলৰ ক্ষেত্ৰত হায়েষ্ট মাৰ্ক আছিল ফিফ ফিফটি টু পইণ্ট ফ'ৰ এইট আৰু কাৰ্বিং ডিষ্ট্ৰিক্টৰ ল'ৰাৰ কাৰ্টমাক আছিল ছিক্সটি পইণ্ট ছিক্স টু আৰু ছোৱালীৰ কাৰ্ড মাৰ্ক আছিল ফিফটি পইণ্ট জিৰ' ফাইভ ত' আজিৰ ভিডিঅ'টো ইমানতে সামৰিলোঁ যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলটো যদি নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি থ'ব আৰু এনেকুৱা নতুন নতুন ভাল ভাল ইনফৰ্মেশ্যন ভিডিঅ' পাবলৈ ত' আজিলৈ এৰিলোঁ আকৌ লগ পাম নেক্সট এটা ভিডিঅ'ত টিল দেন বাই বাই